উভতাই আনিছে। এই আমি পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ, এই পাঁচ গৰাকী শ্ৰমিকৰ আমি পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ আহি উপস্থিত হৈছে বৰচা বিমানবন্দৰত। আমি দেখাইছোঁ এই আহতজন। আপোনাৰ নামটো কি আছিল? ৰমেন ফুকন। ৰ'ব ৰ'ব, অলপ লাহেকৈ আহক। আপুনি ক'ব পাৰিব কি হৈছিলে সেইদিনাখন? কেনেকৈ মানে বহুত ৰাতি হৈছিলে, ৰাতি হওঁতে মানে ৰাতি হৈছিলে পাইছেনে? আহত হৈছে কথা ক'ব পৰা নাই, আমি চেষ্টা কৰিম। ৰমেন ফুকন। এয়া ৰমেন ফুকন, আমি আহতসকলৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম। পিছত পাহাৰ উপবাস হৈ গ'ল, আমি মানে হাজাৰ ফাৰ্ম মানে বহুত দূৰলৈ পৰি গ'লোঁ আমি চিটিকি। তাৰপিছত বাকীকেইজনকতো মাটি জাপি ল'লোঁ, আমি বিচাৰি নাপালোঁ ৰাতি। তাৰপিছত আমি পাঁচজন বাচি আহিলোঁ আৰু। একদম মানে শ্ৰমিক 22 আছিল আৰু ছুপাৰভাইজাৰ 1 আছিল। এতিয়া 13 বিচাৰি পোৱা নাই, 13 14। এইটো 1-1.30 বজাৰ ঘটনা ৰাতি। ভাত খাই মানে অলপ ফিল্ম চিলিম চবেই চালে, তাৰপিছত শুই গ'ল, তাৰপিছত মানে ঘটনা। এইটো একো গম নাপায় মানে কোনো। এতিয়া মুঠতে পাঁচজন আমি উভতি আহিছোঁ, পাঁচজন ঘৰলৈ যাবলৈ। আঘাতটো অলপ ভৰিত আছে, ভৰিত আছে খালি, অলপ ভৰিত আছে। উদ্ধাৰটো আমিতো নিজে পাহাৰ ওপৰলৈ আহিলোঁ, পিছত যেতিয়া ৰাতিপুৱা গাঁৱৰ মানুহে গম পাল তেতিয়া আৰু অলপ উদ্ধাৰ কৰি আনিলে আৰু। মানে আমি বহুত তলত পৰি গ'লোঁ, ৰাতিপুৱা হ'লে মানে তাতে ৰখিলোঁ আৰু। আমি মানে ৰেল লাইনৰ ৱাল ঢালাই কৰি আছিলোঁ। মানে পাহাৰবিলাক বাগৰি আহে যে, তাৰ মানে প্ৰটেকশ্যন দিয়া অলপ ঢালাই দি আছিলোঁ। ৱালৰ কাম কৰি আছিলোঁ, মানে পাহাৰবিলাক বাগৰি নাহিব কাৰণে। আমি সাহায্য ল'ব কাৰণে চেষ্টা কৰিম। কি হৈছিল আচলতে সেইদিনা? সাতটা বজাত ভাত খালোঁ আমি কামৰ পৰা আহি। তাৰপিছত ৰাতি থাকিলোঁ 11টামান বজালৈকে ফিল্ম চাই। তাৰে টোপনি লাগি গ'ল, 11টামান বজালৈকে একে গ'ল আৰু ঘৰত। ডাইৰেক্ট মানে টোপনিতে গৈছোঁ, এনেকুৱা ওপৰৰ পৰা মানে চিটিকি পৰিছোঁ যে তলত ডাইৰেক্ট পাথৰত দেহে কঁকালতে লাগিছে। এই নাই, এইবিলাক কোনো গুৰুত্ব দিয়া নাছিলোঁ। অঁ, গোটেই পানীত নদীখনহে দেখা পাইছোঁ আগে। অঁ, মাটিয়ে নাই মানে ডাইৰেক্ট, যিহেতু মাটি চাটি খুন্দাখন আমি ডাইৰেক্ট পৰোঁতে যে ডাইৰেক্ট মানে চিটিকি গ'লোঁ পানীত ডাইৰেক্ট। আমাৰ 23 আছিল টোটেল, 23 পৰা আমি 6 বাজিছিলোঁ। তাৰপিছত আধা ৰাতি 3টা বজাতে আমাৰ গোপাল মামা বুলি কয় সি মৰি গ'ল। এতিয়া আত্মহত্য হৈ আছে কেইজনমান, পিছত কম এতিয়া নাই। মোৰ সতা এই মুহূৰ্তত এগৰাকী আহত আছিল, সেইদিনা কি ঘটনা ঘটিছিল? ঘটনাটো মানে ৰাতি ভাত চাত খোৱাৰ পিছত পাহাৰ বাগৰি আহি গ'ল, আমি চবে শুই আছিলোঁ, গম পোৱা নহ'ল। পিছত আমি মানে বহুত তলত পৰি গ'লোঁ, লগতে শিল বালি বহুত টিংপাত চিংপাত মানে ঘৰ চৰ ভাঙি আহি গ'ল। পিছত আৰু বহুত মানুহ আঘাত কৰিছে, বহুত আঘাত কৰিছে। পিছ এনেই টোটেল আমি শ্ৰমিক 22 আছিলোঁ আৰু এজন ছুপাৰভাইজাৰ আছিল 23 তাৰ লগত, ৰাজু আলী বুলি কয়। এতিয়া আৰু উপায় নাই আৰু। তাৰপিছত আমি আৰু ৰাতিপুৱা হ'লে তাতে ৰখি থাকিলোঁ। পিছত ৰাতিপুৱা আমি উঠি গ'লোঁ আৰু পাহাৰলৈ। অসমৰ টোটেল 23 শ্ৰমিক আছিল, মানে 22 শ্ৰমিক, তাৰ ছুপাৰভাইজাৰ 1 আছিল আৰু। 9টা পাৰ্থিৱ শৰীৰ উদ্ধাৰ হৈছে অসমৰ, আৰু তাৰে 8টা আহি অসম পাইছেহি, এজন আৰ্মিৰ জোৱানৰে সৈতে। আৰু 5 জীৱিত অৱস্থাত আছে, তেখেতলোক আহিছে আমাৰ লগত, তেখেতলোকক লৈ আহিছোঁ।
আৰু এতিয়া তেখেত লোকক মৰিগাঁও ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনে DTO আৰু সার্কুলার অফিসার অ্যাটাচ লাহরি ঘাটক পঠাইছে তেখেত লোকৰ হাতত আমি হ্যান্ড ওভার করিম আর তেখেত লোকে ঘর গিয়ে থৈ আহিব মূর হাতত থাকা খবর মতে অলপ সংখ্যার অলপ খেলিমেলি হয় মোক জনুয়া মতে অসমৰ তাতে টোটেল 26 জন মানুহ আছিলে যিসকলে কনস্ট্রাকশন কোম্পানীত কাম কৰিব গৈছিল তেওঁলোক আছিলে 23 জন আৰু এটা বেলেগ কোম্পানীত আছিল এজন হেতু লৈ পেলাই 24 জন কনস্ট্রাকশন কোম্পানীৰ ওয়ার্কার আছিলে আৰু এগৰাকী আৰ্মিৰ জওয়ান বজালিৰ ঢুকাইছে সেইটো আপোনালোকে গম পাইছে আৰু এগৰাকী ৰেলৱে ইঞ্জিনিয়াৰ সন্ধানহীন হৈ থকা বুলি তেখেত লোকৰ পৰিয়ালে আমাক তাতে কৈছে তেখেত গোলোকগঞ্জৰ আৰু সেইটোৱে যদি হয় মোৰ হাতত থকা তথ্য মতে 26 জন অসমৰ মানুহ তাতে আছিলে 5 জন জীৱিত অৱস্থাত আমাৰ লগত ঘূৰি আহিছে গোটেইকেইজন এতিয়া সংকটমুক্ত আমি তেখেত লোকক মুখ্যমন্ত্ৰীৰ নির্দেশত আমার লগতেই লৈ আহিছো আৰু 9টা বডি এতিয়ালৈকে উদ্ধাৰ হৈছে 8টা বডি আকৌ কৈছো ইনক্লুডিং দ্যাট আর্মি পার্সোনেল 9টা 8টা বডি অসম যোৱাকালিৰ ভিতৰত পাইছে যোৱাকালি আবেলি আৰু এটা বডি উদ্ধাৰ হৈছে সেইটোক আমি থানাৰ ব্যৱস্থা কৰি থৈ আহিছো আৰু তেখেতক অসমলৈকে লৈ অহা হ'ব উদ্ধাৰ অভিযান চলি আছে 12জন এতিয়াও মোৰ হাতত থকা তথ্যমতে সন্ধানহীন হৈ আছে যিকেইগৰাকী ব্যক্তি জীৱিত অৱস্থাত ঘূৰি আহিছে তেখেতলোক হ'ল মণিৰাম ফুকন ৰমেন ফুকন মহেশ্বৰ ফুকন জুন বসুমতাৰী আৰু প্ৰহ্লাদ বসুমতাৰী তেখেতলোক সশৰীৰে আমাৰ লগত ঘূৰি আহিছে তেখেতলোকক আমি ইয়াৰ পৰা তেখেতলোকৰ গাঁৱলৈ পাঁচগৰাকী এয়া পোনপটীয়াকৈ দৃশ্য দেখুৱাইছো আপোনালোকক বৰচাৰ বিমানবন্দৰৰ পৰা আৰু আমি বাৰে বাৰে উল্লেখ কৰিছোঁ যে যথেষ্ট বেয়া খবৰ কিন্তু তাৰ মাজতো এইটো ভাল খবৰ যে 5জন শ্ৰমিক আহত হৈছিলে আৰু সেইসকল শ্ৰমিকক এয়া সুকলমে উভতাই অনা হৈছে স্বগৃহলৈ এয়া পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ যেতিয়া ৰাতিপুৱা চকু মেল খাইছিল আপোনালোকে কি দেখিছিলে কি মানে ক'ব নোৱাৰি আৰু ভয়ংকৰ মানে এইটো বহুত মানে অসুবিধা মানে সেইটো সেনেহেন গোটেই মানুহ মানে নিজৰ গাঁৱে মানে তেওঁ যথেষ্ট অসুবিধা পাই আছে আমি বিশেষ তেওঁ আমনি আমি পোনপটীয়াকৈ দৃশ্য দেখুৱাই আছোঁ আপোনালোকক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত মন্ত্ৰী পীযুষ হাজৰিকাৰ তত্বাৱধানত ইতিমধ্যে ঘূৰাই লৈ অনা হৈছে আৰু পীযুষ হাজৰিকাই উল্লেখ কৰিছে যে লগতে লৈ অনা হৈছে এই 5জন আহত শ্ৰমিকক আৰু মৰিগাঁও প্ৰশাসনৰ বিভিন্ন লোক আহি উপস্থিত হৈছে আৰু তেখেতসকলক চমজাই দিয়া হোৱা হৈছে আৰু বৰ্তমান মৰিগাঁৱলৈ স্বগৃহলৈ উভতাই লৈ যাবলৈ এয়া দেখিবলৈ পাইছে দৃশ্য আমি কম্পিউটাৰকৈ দেখুৱাইছোঁ আৰু সকলো সাজু হৈছে খন্তেকতে বৰ্তমানৰ পৰা ৰাওনা হ'ব মৰিগাঁও স্বগৃহলৈ মণিৰাম ফুকন ৰমেন ফুকন মহেশ্বৰ ফুকন জোন বসুমতাৰী প্ৰহ্লাদ বসুমতাৰী এই 5গৰাকী শ্ৰমিকক লৈ অনা হৈছে আৰু ইম্ফললৈ মাহিয়ত আছিলোঁ ইম্ফলত এই ননে ডিষ্ট্ৰিক্ট টুকুল এৰিয়াত বৰ্তমান ঘৰলৈ নিয়া হ'ব বৰ্তমান তেওঁলোকক ঘৰলৈ নিয়া হ'ব পৰিয়ালৰ মানুহ কোনো অহা নাই আমি এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা মায়ঙৰ চাৰ্কল অফিচাৰ আছে আৰু মই দ্বিতীয় নিজে আছোঁ আমাক আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা আমাক পঠিয়াইছে আৰু মাননীয় আমাৰ জলসিঞ্চন মন্ত্ৰীয়ে আমাক দায়িত্ব দিছে যে তেওঁলোকক ঘৰত থৈ আহিব লাগে আৰু ৰাস্তাত যদি কিবা খোৱা খাদ্যৰ প্ৰয়োজন হয় আমি তেওঁলোকক ব্যৱস্থা কৰিম পাঁচজন লাহৰিঘাটৰ বিভিন্ন গাঁৱৰ আছে আমি তেওঁলোকক ঘৰত থৈ আহিম পাঁচজনকে চৰকাৰৰ পৰা আমাক নিৰ্দেশ দিছে আমি আহিছোঁ গাড়ী লৈ আহিছোঁ ডক্টৰৰ টীম আছে আমাৰ চাৰ্কুল অফিচাৰ আছে আমাক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা মাননীয় উপায়ুক্ত মহোদয়ে আমাক নিৰ্দেশ দিছে আৰু সেইমতে আমি তেওঁলোকক
নিয়ার ব্যবস্থা কৰিছো আৰু আমি তেল ঘৰ সুন্দৰ কৰি থৈ আহিম আৰু যদি ৰাস্তা যদি কিবা দৰকাৰ হয় আমাৰ লগত মেডিকেল টিম আছে তেওঁলোকে চাব আৰু খোৱা খাদ্যৰ প্ৰয়োজন হলে আমি সেইটো ব্যৱস্থা কৰি দিম আমাক মাননীয় মন্ত্ৰী মই এইটো স্বাস্থ্য পৰীক্ষা কৰা হৈছে তেওঁলোকে যে সম্পূৰ্ণ এটা ডক্টৰে কৈছে এতিয়া তেওঁ ঘৰলৈ যাব দিব কৰা হৈছে বুলি কৈছে সেইকাৰণে আমি তেওঁলোক লৈ যাম এতিয়া এইটো জিলা পৰিবহণ বিষয়ে দ্বিতীয় হে মই গতিকে মোৰ দায়িত্বত গতিকে বাকীখিনি কথা মই ক'ব নোৱাৰিম ইতিমধ্যে আপোনালোকৰ মন্ত্ৰী মহোদয় ক'লে চব গতিকে সেইটো সেয়াই আৰু আমি এতিয়া এই পাঁচজনক তেওঁলোকক সুন্দৰকৈ ঘৰত থৈ আহিম আমি গাড়ী লৈ আহিছোঁ ভাল টিপ টপ কণ্ডিশ্যনৰ গাড়ী লৈ আহিছোঁ আমি তেওঁলোকক ঘৰত নমাই থৈ আহিম